আজির এই ভিডিওটোত ক্লাস নাইনৰ গণিতৰ চতুৰ্দশ অধ্যায় পৰিসংখ্যাৰ অনুশীলনী 14.3 কুৱেশ্যন নম্বৰ 6 পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। কুৱেশ্যন নম্বৰ 6 আছে, নিম্নোক্ত তালিকাখনত প্ৰাপ্ত নম্বৰৰ ভিত্তিত দুটা শাখাৰ ছাত্ৰ ছাত্ৰীৰ বিতৰণ উল্লেখ কৰা আছে। নম্বৰৰ ভিত্তিত তোমাৰ এ আৰু বি শাখা কৰিছে তোমাৰ। এতিয়া তোমাক কৈছে যে চোৱা, একেটা লেখতে উভয় শাখাৰ ছাত্ৰ ছাত্ৰীৰ নম্বৰসমূহ দুটা বাৰাংবাৰতা বহুভুজৰ দ্বাৰা উপস্থাপন কৰি দেখুওৱা। বহুভুজ দুটাৰ পৰা শাখা দুটাৰ পাৰদৰ্শিতাৰ তুলনা কৰা। ইয়াত এইটো এ শাখা, এইটো বি শাখা। ইয়াত নম্বৰ দিয়া আছে শ্ৰেণী অন্তৰাল 0 to 10, 10 to 20, 20 to 30, 30 to 40, 40 to 50। আৰু এটা কথা লক্ষ্য কৰিবা, ইয়াৰ নম্বৰ আৰু ইয়াৰ নম্বৰটো ছেম আছে। চ' বাৰাংবাৰতা ইয়াত দিয়া আছে 3, 9, 17, 12, 9, 5, 19, 15, 10, 1। এতিয়া আমাক এই দুটা যিটো আছে ইয়াৰ বাবে আমি এক্সট্ৰা কৰি এটা বাৰাংবাৰতা বহুভুজ পাম, ইয়াৰ বাবে পাম। কিন্তু আমাক একেটা লেখতে দুটা বাৰাংবাৰতা বহুভুজ অংকন কৰিব দিছে। এতিয়া মই চাৰ্টখন বনাই লৈছোঁ। তোমালোকে গম পাইছা যে বাৰাংবাৰতা বহুভুজ অংকন কৰিবৰ বাবে তোমাৰ শ্ৰেণীচিহ্ন লাগিব, ক্লাছ মাৰ্ক। আৰু ক্লাছ মাৰ্কটো কেনেকৈ উলিওৱা হয় তোমালোকক মই সেইটো শিকাই দিছোঁ। ইয়াত দেখিছা এইটো শ্ৰেণী অন্তৰাল, ইয়াৰ উচ্চসীমা আৰু নিম্নসীমা যোগ কৰিব লাগিব, তাৰপিছত দুয়েৰে ডিভাইড কৰিব লাগিব। তেনেকুৱাকৈ ক্লাছ মাৰ্ক নিৰ্ণয় কৰা হয়। চ' মই চাৰ্টখন বনাই দিছোঁ বাৰু। এইখন ইয়াত চোৱা, টেন, টেনক যদি তোমালোকে দুয়েৰে হৰণ কৰা 5 হ'ব, 20 + 10 30 হ'ব, 30ক দুয়েৰে হৰণ কৰিলে 15, 50ক দুয়েৰে হৰণ কৰিলে 25, বুজি পাইছা? ইয়াৰ ডিফাৰেঞ্চটো 10 কৈ আছে, 5 আছে, তাৰপিছত 10 যোগ দিয়া 15, 15ৰ লগত 10 যোগ দিয়া 25, 25ৰ লগত 10 যোগ দিয়া 35, 35ৰ লগত 10 যোগ দিয়া 45। ইমান হিচাপ কৰি থাকিব নালাগে, তোমালোকৰ যিহেতু এইটো ডিষ্টেঞ্চো ছেম আছে, তেতিয়াহ'লে তোমালোকে দুটা কৰি ল'বা, তাৰপিছত গম পাবা যে 10 কৰি বা যিমান দিব লাগে তেনেকুৱাকৈ যোগ কৰি গ'লেই হ'ল, একেবাৰে চিম্পল। চ' নম্বৰ শ্ৰেণীচিহ্ন বাৰাংবাৰতা, বুজি পাইছা? শ্ৰেণীচিহ্নটো আমি উলিয়াই ল'লোঁ। আৰু ইয়াত নম্বৰটো ছেম আছে, ইয়াতো ছেম আছে। চ' শ্ৰেণীচিহ্ন তোমালোকে এনেকুৱাকৈ দুটা দুটা নবনালেও হ'ব, তোমালোকে এখনতে বনাব পাৰিবা। ইয়াৰ কুৱেশ্যন নম্বৰ 7 চাবা তোমালোকে, তেনেকুৱাকৈ এখনতে বনাব পাৰিবা। মই তোমালোকক এনেকৈ লিখিব দিছোঁ, নম্বৰ শ্ৰেণীচিহ্ন দল এ দল বি। কিন্তু মই এনেকুৱাকৈ লিখি দিয়া নাই, দলে মানে বুজি পাইছা এই শাখাৰ কথা কৈছোঁ, এই শাখা আৰু এইটো বি শাখা। কিন্তু মই তোমালোকক এই শাখাৰ বাবে এক্সট্ৰা কৰি এনেকুৱাকৈ লিখিছোঁ, বি শাখাৰ বাবে এক্সট্ৰা কৰি লিখিছোঁ, যাতে তোমালোকৰ কনফিউজ নহয়। কিন্তু তোমালোকে অলপ বুজি পালে নম্বৰটো লিখিবা, শ্ৰেণীচিহ্ন লিখিবা, তাৰপিছত তোমাৰ বাৰাংবাৰতা এ শাখাৰ, তাৰপিছত বি শাখাৰ, তেনেকুৱাকৈ। এতিয়া আমি চাৰ্টখনৰ যিখিনি আমাক ডিটেইলছ লাগে সেইখিনি আমাৰ হৈ গ'ল। এতিয়া আমি বাৰাংবাৰতা অংকন কৰিব পাৰিম, বাৰাংবাৰতা বহুভুজ। চ' চোৱা, ইয়াত তোমাৰ শ্ৰেণীচিহ্ন 5 পাইছোঁ, বাৰাংবাৰতা 3 পাইছোঁ, তেনেকুৱাকৈ আমি বহুৱাব লাগিব চাৰ্টখনত। 5, 3, 15, 9, 25, 17, 35, 12, 45, 9, ঠিক তেনেকৈ বি শাখাৰ বাবেও 5, 5, 15, 19, এনেকুৱাকৈ আমি এইটো লেখত তোমাৰ অংকন কৰিব লাগিব, বুজি পাইছা? চ' এতিয়া মই লেখখিনি দেখুৱাই দিছোঁ। মই লেখখিনি তোমাৰ প্ৰথমতে আঁকি লৈছোঁ যাতে তোমালোকৰ টাইমটো বেছি নালাগে, তোমালোকক বুজাই দিছোঁ, সেইমতে তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা। তালিকাৰ তথ্যখিনিক দুটা বাৰাংবাৰতা বহুভুজৰ দ্বাৰা উপস্থাপন কৰা হ'ল। ইয়াত তোমাৰ মই যিটো লেখ আঁকিছোঁ এই লেখখিনিত তোমাৰ ইয়াত 1 cm কৈছে। চ' 1 cm তোমাৰ 5 একক কৈ ধৰিছোঁ মই, বুজি পাইছা? 1 cm 5 একক, এইটো এক্স অক্ষত, তাৰপিছত ৱাই অক্ষত 1 inch তোমাৰ 5 একক কৰি ধৰিছোঁ। 1 inch ইজ ইকুৱেল টু 5 একক, এইটো ৱাই অক্ষত, বুজি পাইছা? চ' এক্স অক্ষৰ পিনে নম্বৰটো থাকিব, তোমাৰ শ্ৰেণী অন্তৰালটো এইপিনে থাকিব, তাৰপিছত ৱাই অক্ষৰ পিনে তোমাৰ সেইটো থাকিব বাৰাংবাৰতা, ছাত্ৰ ছাত্ৰীৰ সংখ্যা, বুজি পাইছা? চ' বাৰাংবাৰতা মেক্সিমাম তোমালোকৰ চাৰ্টখন চালে গম পাবা, ইয়াত তোমাৰ মেক্সিমাম 19 আছে। চ' মই ইয়াত চাৰ্টখনত 20 বনাইছোঁ, বুজি পালা? তাৰপিছত এইপিনে তোমাৰ 45 হৈছে আমাৰ, আমি যিটো শ্ৰেণীচিহ্ন ওলাইছোঁ শ্ৰেণীচিহ্নত তোমাৰ 45 হ'লে আমাক লাগিব। চ' প্ৰথম প্ৰথম আমি পুট কৰিছোঁ এইটো, তোমালোকৰ কনফিউজ লাগিব পাৰে, তোমালোকে এটা এটা লেখ কৰি প্ৰথমতে আঁকি ল'বা।
প্ৰথমতে তোমালোকে এ হেখা ৰাখিবা। এ হেখাৰ বাবে তোমালোকে প্ৰথম 5-3 বহুৱালা, নেক্সট তোমাৰ 59, এইটো মই পইণ্টকেইটা লিখি দিয়া নাই, এতিয়া দিছোঁ বাৰু, 5-3, তাৰপিছত 15-9, তাৰপিছত 25-17, এইটো 25-17, তাৰপিছত তোমাৰ 35-12, 45-9, বুজি পাইছা? এইকেইটা পইণ্ট মই বহুৱাই লৈছোঁ 45-9, তাৰপিছত তোমাৰ এইটো সংযোগ কৰি দিছোঁ, বুজি পাইছা? তাৰপিছত নেক্সট তোমাৰ বি হেখা, এইটো এ হেখাৰ বাবে এইডাল বাৰম্বাৰ এটা বহুব, এ হেখাটো ব্লেকেৰে দিছোঁ মই আৰু বি হেখাটো তোমাৰ ৰেডেৰে দিছোঁ, তোমালোকে বুজি পাইছাই? চ' ইয়াতো তোমাৰ প্ৰথম প্ৰথম পইণ্টকেইটা বহুৱাই লৈছোঁ, তাৰপিছত সংযোগ কৰিছোঁ। প্ৰথম আছিলে তোমাৰ 5-5, এইটো নেক্সট তোমাৰ 15 আৰু 19, এইটো ইয়াতো লিখি দিছোঁ বাৰু 5-5, তাৰপিছত তোমাৰ 15-19, তাৰপিছত তোমাৰ 25-15, শ্ৰেণী চিহ্নটো 25, এইটো ছেম থাকিব গোটেইকেইটাতে, এটা 5-15-25, তাৰপিছত 35-45, এইখিনি থাকিব, পিছৰখিনি চালে হ'ল তোমালোকে। চ' এইটো তোমাৰ 25 আছে, তাৰপিছত 15-25-15, বুজি পাইছা? নেক্সট তোমাৰ 35-10, এইটো 35-10, আৰু একেবাৰে শেষত 1 আছে, চ' 45 আৰু 1, বুজি পাইছা? চ' এনেকুৱাকৈ বাৰম্বাৰতা বহুবস্তু অংকন কৰিব লাগিব, কিন্তু আমাৰ এইটো বাৰম্বাৰতা বহুবস্তু কমপ্লিট হোৱা নাই, ইয়াত আৰু কৰিবলগীয়া আছে। বাৰম্বাৰতা বহুবস্তু আমি এক্স অক্ষৰ লগত লগ লগাই দিব লাগিব, আৰু লগ লগাবলৈ হ'লে তোমালোকে প্ৰথমখিনিত অলপমান চাব লাগিব। সেইখিনি মই আগতে তোমালোকক ভালদৰে বুজাই দিছিলোঁ বাৰু, তথাপিও ইয়াতো মই এবাৰ কৈ দিছোঁ যাতে তোমালোকক কনফিউজ নালাগে। এতিয়া চোৱা, এইকেইটা শ্ৰেণী অন্তৰাল 0 to 10, 10 to 20। চ' আমি 0 to 10ৰ আগত যদি এটা শ্ৰেণী অন্তৰাল ল'ব খোজোঁ, সেইটো হ'ব তোমাৰ -10 to 0, বুজি পাইছা? একেবাৰে প্ৰথম, ইয়াৰ প্ৰথমত এটা শ্ৰেণী অন্তৰাল আমি ল'ব পাৰোঁ, এনেকুৱা হ'ব -10 to 0, কাৰণ ইয়াৰ ডিফাৰেঞ্চবিলাক 10 কৈ আছে। চ' এইটো এটা হ'ব। তাৰপিছত এইটো যদি আমি শ্ৰেণী চিহ্ন উলিয়াওঁ, সেইটো শ্ৰেণী চিহ্ন হ'ব তোমাৰ -10 আৰু 0 যোগ কৰা -10 হ'ব, -10ক যদি 2ৰে ডিভাইড কৰা -5, বুজি পালা? এইখিনি জাষ্ট মই তোমালোকক বুজি পোৱাৰ বাবে ইয়াত কৰি দিছোঁ, তোমালোকে এইবিলাক নেলিখিবা, এইখিনিও তোমালোকে নেলিখিবা, কেৱল মই তোমালোকক কৈ দিছোঁ যে চাৰ্টখন তোমালোকে এনেকুৱাকৈ নেলিখি এনেকুৱাকৈ লিখিব পাৰিবা, বুজি পাইছা? তাৰপিছত 40 to 50, এইটো এটা শ্ৰেণী অন্তৰাল, এইটো শেষত আছে। ইয়াৰ পিছত যদি এটা শ্ৰেণী অন্তৰাল থাকে, সেইটো হ'ব তোমাৰ 50 to 60, এইটো বাৰু বুজি পাইছা তোমালোকে, কিন্তু এইটোতো অলপ কনফিউজ লাগিব পাৰে। চ' 50 আৰু 60 যদি তোমাৰ শ্ৰেণী চিহ্ন উলিওৱা, ইয়াত 45 আছে, 10 যোগ দি দিয়া, 45 + 10 = 55, বুজি পাইছা? অৰ্থাৎ এইটো 55, এইটো -5। এতিয়া আমি তোমাৰ যিটো বাৰম্বাৰতা বহুভুজ আছে, এইটো এক্স অক্ষত -5 হ'লে দিব লাগিব, তাৰপিছত এইটো 55 হ'লে, আৰু ইয়াৰ বাৰম্বাৰতা, এইটো শ্ৰেণী অন্তৰাল ল'লোঁ, ইয়াৰ বাৰম্বাৰতা হ'ব তোমাৰ 0, বুজি পাইছা? এই শাখাটো 0 হ'ব, বি শাখাটো তোমাৰ 0 হ'ব। 0 হোৱাৰ কাৰণটো এইটোৱে যে এইটো তোমাৰ নাছিলে, বুজি পাইছা? এই শ্ৰেণী অন্তৰালটো নাছিলে, এইটো আমি নিজাকৈ ধৰি ল'ম, সেইকাৰণে ইয়াৰ বাৰম্বাৰতাটো 0 হ'ব, আৰু বাকীখিনিটো বাৰম্বাৰতা আমাক দিয়াই আছে, এইটো 0 হ'ব। ঠিক তেনেকৈ 50 আৰু 60 শ্ৰেণী অন্তৰালটো আমি নিজে বনাই লৈছোঁ, সেইকাৰণে ইয়াৰ বাৰম্বাৰতাটো 0 হ'ব, বুজি পালা? এতিয়া তোমালোকে এইটো সংযোগ কৰি দিলেই হ'ল। এতিয়া মই এইটো সংযোগ কৰি দিম, এইটো -5ৰ লগত সংযোগ কৰি দিম, এইখিনিত বহুতেই ভুল কৰে। চ' এই শাখাটো তোমালোকে সংযোগ কৰি দিবা, এইটো -5, 0ৰ লগত, তাৰপিছত বি এইটো সংযোগ কৰি দিব লাগিব। ঠিক তেনেকৈ ইয়াৰ শেষতো তোমাৰ 55ৰ লগত এইটো সংযোগ কৰি দিব লাগিব, আৰু এইটো তোমাৰ 55ৰ লগত সংযোগ কৰি দিব লাগিব। অৰ্থাৎ ইয়াৰ বাৰম্বাৰতাটো 0, বুজি পাইছা? আৰু শ্ৰেণী চিহ্ন 55, সেইটোৱে। সেইটো কৰিলে আমাৰ লেখটো তোমাৰ কমপ্লিট হ'ব। চ' সেইটো কৰি ল'বা তোমালোকে। চ' মই এইটো সংযোগ কৰি দিলোঁ, এতিয়া আমাৰ বাৰম্বাৰতা বহুভুজ দুটা কমপ্লিট হৈ গ'ল। এই শাখাটো ব্লেকেৰে বুজাইছোঁ, বি শাখাটো তোমাৰ ৰেডেৰে, সেইটো বুজি পাইছা তোমালোকে? এইটো ৰেড, বি শাখা,
বি শাখা। বুজি পাইছা নিশ্চয়? সো তোমালোকে এনেকুৱাকৈ যদি এটা কালাৰে কৰা এনেকুৱাকৈ পইণ্ট আউট কৰি পিনে এ শাখা বি শাখা বুলি দি দিবা, একো নাই। মই তোমালোকৰ কনফিউজ নহ'বৰ বাবে এইটো ৰেডটো ইউজ কৰিছোঁ। সো এইটো হৈ গ'ল। এনেকুৱাকৈ তোমাৰ বাৰম্বাৰ এটা বহুভুজ অংকন কৰা হয়। এতিয়া কুৱেশ্যনটোত আৰু এটা পাৰ্ট আছে যে বহুভুজ দুটাৰ পৰা শাখা দুটা পাৰদৰ্শিতা তুলনা কৰা। এতিয়া আমাক বহুভুজ দুটা চাব দিছে, তাৰপিছত তোমাৰ এ শাখা আৰু বি শাখা কোনটো ভালকৈ পাৰফৰ্ম কৰিছে সেইটো আমাক তুলনা কৰিব দিছে। এতিয়া তোমালোকে গম পাইছা এইবিলাক নম্বৰবিলাক দিয়া আছে আৰু এইটো বাৰম্বাৰতা। বাৰম্বাৰতা মানে তোমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা। জিৰোৰ পৰা টেন এইখিনি নম্বৰৰ ভিতৰত তিনিজন ল'ৰা ছোৱালী পাইছে। তাৰপিছত টেন টু টুৱেণ্টি মাৰ্ক এইখিনি মাৰ্ক তোমাৰ নজনে পাইছে এইখিনি ভিতৰত। তাৰপিছত টুৱেণ্টি টু থাৰ্টিৰ ভিতৰত ছেভেণ্টিনজনে, তেনেকুৱাকৈ দিয়া আছে। এতিয়া তোমালোকে অলপ ভালদৰে লক্ষ্য কৰিলে গম পাবা এইটো এ শাখা আৰু এইটো বি শাখা। ইয়াত বাৰম্বাৰতাটো চোৱা, থ্ৰী নাইন ছেভেণ্টিন টুৱেল্ভ নাইন, আৰু ইয়াত আছে তোমাৰ ফাইভ নাইনটিন ফিফটিন টেন ওৱান। এতিয়া চোৱা এইটো এ শাখা আৰু এইটো বি শাখা। ইয়াত ফৰ্টিৰ পৰা ফিফটিৰ ভিতৰত নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা আছে নজন আৰু ইয়াত এজন আছে। ঠিক তেনেকৈ থাৰ্টিৰ পৰা ফৰ্টিৰ ভিতৰত নম্বৰ পোৱা টুৱেল্ভ আছে, ইয়াত টেন আছে। ইয়াত তোমাৰ টুৱেণ্টিৰ পৰা থাৰ্টিৰ ভিতৰত ইয়াত ছেভেণ্টিন আছে, ইয়াত ফিফটিন আছে। কিন্তু কম নম্বৰ পোৱা ইয়াত নাইনজন আছে, ইয়াত কম আছে। কিন্তু ইয়াত বি শাখাত বেছিকৈ আছে, অৰ্থাৎ এই শাখাই বেছি ভালকৈ পাৰফৰ্ম কৰি আছে। বুজি পাইছা? এই শাখা বি শাখাতকৈ বেছি ভাল পাৰফৰ্ম কৰিছে। কেনেকৈ বুজি পালা? কাৰণ যদি কোনোবা ল'ৰা ছোৱালীয়ে নম্বৰ কম পায় সেইটো তোমাৰ পাৰদৰ্শিতাটো বেয়া হ'ব আৰু নম্বৰ বেছি পালে ভাল হ'ব। ইয়াত চোৱা, ইয়াত বাৰম্বাৰতাটো যোগ কৰিলে গম পাবা ইয়াত ফিফটিজন আছে, ইয়াতো ফিফটিজন আছে। ফিফটিজনৰ ইয়াত বেছি নম্বৰ পোৱাৰ সংখ্যা বেছি আছে, ছেভেণ্টিন টুৱেল্ভ নাইন। কিন্তু ইয়াত কম আছে, ইয়াত কম নম্বৰ পোৱাৰ সংখ্যা বেছি আছে। টেনৰ পৰা টুৱেণ্টিৰ ভিতৰত নাইনটিনজনে পাইছে, জিৰোৰ পৰা টেনৰ ভিতৰত ফাইভজনে পাইছে। কিন্তু ইয়াত কমে পাইছে, ইয়াত থ্ৰীজনে পাইছে, ইয়াত নাইনজনে পাইছে। সো এই শাখা বি শাখাতকৈ বেছি ভাল পাৰদৰ্শিতা দেখুৱাইছে, সেইটো লিখি দিলেই হ'ল। এতেকে এই শাখাই বি শাখাতকৈ বেছি ভাল পাৰদৰ্শিতা দেখুৱাইছে। বুজি পাইছা? চ' তেনেকুৱাকৈ লিখি দিলেই হ'ল। ইয়াত তোমালোকে গ্ৰাফত চালে গম পাবা। চোৱা, ইয়াত বেছি নম্বৰ পোৱাৰ পিনে ইয়াত ওপৰত আছে এ শাখাৰ গ্ৰাফডাল ছেভেণ্টিন, ইয়াত টুৱেল্ভ, তাৰপিছত ইয়াত নাইন, ওপৰৰ পিনে আছে। কিন্তু তোমাৰ বি শাখাত ইয়াত দেখিছা ইয়াত গোটেইখিনি তলৰ পিনে আছে। চ' এই শাখাই বেছি ভাল পাৰফৰ্ম কৰিছে। আশা কৰোঁ ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।